Friends, Assam Tip Channel khon jodi apnaloke subscribe kara nai tetahale oti hunkale Assam Tip Channel khon subscribe korilok aru notun videos or notification pabole bell icon khon hunkale tipi diok. Xiaomi Redmi 5 exclusive unboxing only on Assam Tip. Friends, apnalokor babe moi aji Flipkart or pora Redmi 5 loi aisu kini etu unboxing korim apnalokor khonmukha. বন্ধুসকল এতিয়া মই মোবাইলৰ বাকচটো খুলিবলৈ গৈ আছোঁ তাৰ কাৰণে মোক লাগিব এটা কেচি সো বন্ধুসকল আগত বক্সটো অলপ চাই লওঁ বক্সটো কেনেকা যিহেতু বহুত দূৰৰ পৰা আহিছে সো বন্ধুসকল এতিয়া মই কেচিৰে বাকচখন কাটি আছোঁ চাওঁ কসর ভিতরত আছে নুকি হসাই Redmi 5 এর মোবাইল তো আছে তো আহক সাউ একটু বাকসখন কেনে কে যে বনাইছে বাকসটো ভালদরে খুলিব পরাকে সুবিধাও নাই মোবাইল তো কি জানি ভিতরৰ পৰা টানিয়ে উলাব লাগিব মোবাইল তো দাম লৈছে 6999 টকা সো একটু বাকসটো কেনে কে খুলিম কাটিলো দুয়ো ফালে কিন্তু এও ফালো ওলোৱাৰ সুবিধা নাই যা কি হয় হ'ব আৰু মোবাইলটো আগত ওলাই লওঁ টানি টানি ইয়া ওলাইছে চাওঁ বন্ধুসকল এই বাকচটোৰ মাজত আৰু একো নাই চ' এইটো পেলাই দিলোঁ এতিয়া এই বস্তুটো যে টিপা দি ইমান ভাল লাগে টিপ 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 এনেকুৱা শব্দ কৰে মজা লাগে অ' এতিয়া চাওক Redmi 5 মোবাইলৰ বাকচটো ৰঙা কালাৰৰ বাকচটোৰ এইফালে আছে Redmi 5 এইটো স্পেচিফিকেশ্যন আছে মানে ডিটেইলছ আছে এই মোবাইলটো 3GB ৰেম হয় আৰু মোবাইলটো ইণ্টাৰনেল মেমৰি হ'ল 32GB আৰু ৰোজ গোল্ড কালাৰৰ এতিয়া এই বাকচটোক কাটিব লাগিব কিয়নো বাকচটো আঠা দি লগোৱা আছে খুব ভালদৰে পেকিং কৰি পঠাই দিছে ফ্লিপকাৰ্টে চ' এতিয়া মই বাকচটো কেচিৰে কাটি আছোঁ তো এতিয়া বাকচটোৰ মাজত আছে নেকি এইটো চাই লওঁ অলপ এতিয়া বাকচটো খোলাৰ সুবিধাও নাই অলপ কঠিন যেন লাগি আছে খোলোতে তথাপিও খুলি আছোঁ আৰু বাকচটোৰ মাজত যিহেতু মোবাইলটো আছেতো মোবাইলটো চাবলৈ হেঁপাহ মোৰ বহুত চ' বাকচটো খুলি আছোঁ বাহ কি ধুনীয়া এটা মোবাইল Redmi 5 বুলিলে আৰু একো ক'বই নালাগে খুব কম দামত 6999 টকাত পাইছোঁ মোবাইলটো চ' এইটো মোবাইলটোৰ ইউজাৰ মেনুৱেল আৰু এইটো চাগে ৱাৰেণ্টি কাৰ্ড হয় এইটো ৱাৰেণ্টি কাৰ্ড হয় আৰু এইটো ছাৰ্ভিছ চেণ্টাৰৰ নাম চাম কিবা কিবি আছে বাৰু এইটো পাছত চাম দিয়ক এতিয়া এইটো হ'ল মোবাইলটোৰ USB কেবল যিটো এডাপ্টাৰৰ লগত লগাই চাৰ্জ দিয়া হয় আৰু এটা সৰু পিন হয় এইটো এই সৰু পিনটো দি মোবাইলটোত যে চিম ইনচাৰ্ট কৰিব লাগে সেই চিম ইনচাৰ্ট কৰা জেগাখিনি এই পিনেৰে খুলিব লাগে চ' আপোনালোকক দেখাই দি আছোঁ এই সৰু পিনটো দি মই চিম ইনচাৰ্ট কৰা জেগাটো খুলি দেখুৱালোঁ আপোনালোকক এতিয়া মোবাইলটোৰ USB কেবল যে এডাপ্টাৰৰ লগত ছেট কৰিব সেই এডাপ্টাৰটো হ'ল এইটো আৰু এই মোবাইলটো ধুনীয়া কালাৰ হৈছে ৰোজ গোল্ড কালাৰৰ এতিয়া বন্ধুসকল এই মোবাইলটো খুব ভাল অপাৰেটিং ছিষ্টেমো খুব ভাল যিহেতু 5 MP ফ্ৰণ্ট কেমেৰা ৰিয়েৰ কেমেৰা হয় 13 MP আপোনালোকক যদি ভিডিঅ'খন ভাল লাগিছে তেতিয়াহ'লে বেছি বেছিকৈ লাইক কৰক কমেণ্ট কৰক আৰু আপোনালোকৰ মূল্যৱান ফিডবেক মোলৈ পঠাবলৈ নাপাহৰিব চ' গাইজ আজিলৈ ইমানে আপোনালোকৰ মাজলৈ আৰু নতুন নতুন ভিডিঅ' মই লৈ আহিম চ' আজিলৈ ইমানে ধন্যবাদ থেংক ইউ